এয়া আকাশবাণী গুৱাহাটীৰ এফ এম মহাবাহু এতিয়া নিবেদন কৰা হৈছে স্বাস্থ্য সম্পৰ্কীয় অনুষ্ঠান নিদান সমূহ চোতালৈ শুভেচ্ছা জনাই আৰম্ভ কৰিছোঁ নিদান আজি নিদান অনুষ্ঠানৰ অতিথি স্নায়ুৰ বিশেষজ্ঞ ডাক্টৰ মৰমী দাস তেখেতৰ সৈতে আলোচনা কৰিবলৈ লোৱা বিষয়টি হ'ল ষ্ট্ৰ'ক হোৱাৰ কাৰণ আৰু চিকিৎসা নমস্কাৰ ডক্টৰ দাস নমস্কাৰ কেতিয়াবা সাধাৰণ মানুহ বা চিকিৎসা সম্পৰ্কে যথেষ্ট জ্ঞান থকা ব্যক্তিয়েও ষ্ট্ৰক ষ্ট্ৰ'ক কৈ থাকে কিন্তু ষ্ট্ৰকনো কি আচলতে কেনেকৈ হয় এই সম্পৰ্কে যিবিলাক ভুল ধাৰণা আছে সেইখিনিও অকণমান আঁতৰ কৰিবৰ কাৰণে প্ৰচেষ্টা চলাম আৰু ইয়াৰ চিকিৎসা ব্যৱস্থা আৰু কি কি সাৱধানতা ল'ব লাগে প্ৰথমতে ষ্ট্ৰকনো কি আচলতে হয় আমি সচৰাচৰ শব্দটো সৰ্বসাধাৰণ ৰাইজে ব্যৱহাৰ কৰি থাকে ষ্ট্ৰক বুলি ক'লে সাধাৰণতে বৰ সহজ ভাষাত বুজাবলৈ হ'লে শৰীৰত থকা ধমনিবিলাকে আমাৰ হৃদপিণ্ডৰ পৰা ৰক্তবিলাক শৰীৰৰ বিভিন্ন অংগলৈ লৈ যায় ঠিক তেনেধৰণে মগজুৰলৈকেও লৈ যায় এই ধমনিৰ এই ৰক্ত প্ৰৱাহৰ দ্বাৰাই মগজুৰ বিভিন্ন অংশই প্ৰয়োজনীয় খাদ্য যেনে অক্সিজেন আৰু আপোনাৰ গ্লুক'জ এইবিলাক পায় যদি কিবা কাৰণে যে ধমনিৰে গৈ থকা তেজৰ চলাচলটো ব্যাহত হৈ যায় গতিকে যিটো মগজুৰ যিখিনি অংশই আপোনাৰ সেই ধমনিৰ দ্বাৰা ৰক্ত পাইছিলে

গোট মাৰে যে আমাৰ কিছুমান ৰক্ত কণিকা আছে প্লেটলেট বুলি কয় তাতে ফ্ৰেব্ৰিন লগত গোটটো মাৰে তাৰ পিছৰ ফালে তেজটো চলাচল উচ্চ ৰক্তচাপ ব্যক্তিসকলৰ ক্ষেত্ৰত কি হয় ধমনীডাল ফাটি যাব পাৰে ফাটি মগজুৰ ৰক্ত খৰণ বা আমি কমন ভাষাত হিমৰেজ বুলি কয় সেইটো হোৱাৰ ফলতো শৰীৰৰ এই মগজুৰ সেই কিছুমান অংশ লৈ তেজটো চলাচল ব্যাহত হ'ব পাৰে গতিকে যিখিনি অংশ আপোনাৰ অক্সিজেন বা গ্লুক'জ নাপায়

হাতত নাই ৰেচিঅটো ৰেচিঅ' ছেভেন ইজ টু ওৱান তাৰমানে সাতজন পুৰুষ সাত গুণ বেছিকৈ আক্ৰান্ত হয় সেইটো এটা নন মডিফাইবল কথা আৰু এটা হ'ল ধৰ বয়সৰ ক্ষেত্ৰত মানুহজন যিমানে বয়সস্থ হয় পঞ্চাছ বছৰ উৰ্ধ হয় বা ষাঠি বছৰ উৰ্দ্ধ হয় তেতিয়া তেওঁৰ ধমনিৰ নানা ধৰণৰ সলনি ঘটে গতিকে তেওঁ ষ্ট্ৰকৰ প্ৰতি বেছিকৈ ৰিস্ক থাকে কিছুমান ক্ষেত্ৰত ফেমিলি হিষ্ট্ৰী থাকিলে যদি এজন পুৰুষ বা মহিলাৰ ঘৰত যদি কাৰোবাৰ ষ্ট্ৰ'ক থাকে বিশেষকৈ পিতৃ মাতৃ বা ভাই ভনী তেওঁলোকৰ কিছুমান জেনেটিক কাৰণেও ৰিস্ক থাকিব পাৰে আৰু যেনে কিছুমান আছে ফেক্টৰ যিবিলাক মই কৈছোঁ মডিফাইবল বা আপোনাৰ হাতত আছে এতিয়া ধৰক যেনে আপোনাৰ এটা নিয়মীয়া এক্সাৰচাইজ নিয়মীয়া এক্সাৰচাইজ যদি শাৰীৰিক পৰিশ্ৰম অকণমান ৰেগুলাৰলি কৰে অন্ততঃ আধা ঘণ্টামান খোজ কাঢ়ে আপুনি সেইটো এটা এটা আপোনাৰ হাতত থকা ব্যৱস্থা হয় আহাৰৰ ক্ষেত্ৰত আহাৰৰ ক্ষেত্ৰত যদি আপুনি ধৰক সেউজীয়া শাক পাচলি বা ফল মূল যথেষ্ট পৰিমাণে খায় যথেষ্ট পৰিমাণে পানী সেৱন কৰে আৰু অধিক চৰ্বিযুক্ত খাদ্য যদি এৰাই চলে গতিকে তেতিয়াও আপুনি বহুতখিনি হাত সাৰিব পাৰে আৰু এটা কথা হৈছে ষ্ট্ৰকৰ অন্যতম কাৰক হৈছে আপোনাৰ উচ্চ ৰক্তচাপ আৰু ডায়েবেটিছ বা মধুমেহ ৰোগ এই দুটা ৰোগ যদি আপুনি নিয়ন্ত্ৰণত ৰাখিব পাৰে তেতিয়াও বহুখিনি ষ্ট্ৰকৰ পৰা আপুনি হাত হেৰাই চলিব পাৰে হয় আৰু এটা হৈছে চিগাৰেট স্মকিং বা ধূম্ৰপান সেইটো এটা বৰ সাংঘাতিক কথা ধমনিৰ মানে বেৰৰ নানা ধৰণৰ খেলি মেলি হৈ যায় ধূম্ৰপান নিয়মীয়াকৈ কৰিলে গতিকে আমি যদি এইখিনি এৰাই চলিব পাৰোঁ বা অত্যাধিক মদ্যপান আদি এৰাই চলিব পাৰো নিশ্চয় ষ্ট্ৰকৰ পৰা হাত সাৰিব পাৰোঁ আমাৰ ষ্ট্ৰকৰ ক্ষেত্ৰত খুব প্ৰযোজ্য মানে কি এনেকুৱা কথা যে ষ্ট্ৰক হোৱাৰ সময়ত এজন মানুহ সম্পূৰ্ণ সুস্থ সবল থাকিলে ধৰক তেখেতৰ এটা ষ্ট্ৰক হ'ল তেওঁৰ শৰীৰৰ এটা অংগ অকামিলা হৈ গল বা তেওঁ কথা কব পৰা ক্ষমতা হেৰুৱাই পেলালে বহু ক্ষেত্ৰত দেখা যায় চিকিৎসাৰ পাছতো ৰোগীজন সম্পূৰ্ণ সুস্থভাৱে পুনৰ আগৰ দৰে নহ'ব পাৰে বহুখিনি তেখেতৰ অসুবিধা থাকি যাব পাৰে যিটোৰ ফলত এজন সম্পূৰ্ণ কাৰ্যক্ষম ব্যক্তি এজন পিছলৈ গৈ পেলাই নানা ধৰণৰ অসুবিধাত ভুগিব পাৰে গতিকে আমি যদি ষ্ট্ৰক নোহোৱাকৈ ৰাখিব পাৰোঁ থাকিব পাৰোঁ

আছিলে বা কোনোবা আত্মীয় আছিলে মাতৃফালৰ বা পিতৃৰ ফালৰ সেই ব্যক্তিজনে কিছু সাৱধানতা ল'ব লাগে মানে তেখেতৰটো এটা জেনেটিকেলি বা হেৰিডিটৰী ৱাইজ এটা অন্য মানুহতকৈ তেখেতৰ ৰিস্কটো অলপ বেছি থাকিবই তেনেকুৱা ৰোগীৰ ক্ষেত্ৰত সাধাৰণতে তেখেতে নিজৰ নিয়মীয়া পৰীক্ষাবিলাক কৰিব লাগে যেনে ধৰক উচ্চ ৰক্তচাপ যদি আছে চিকিৎসকৰ সহায়ত তাক ধৰা পেলাই নিয়মীয়াকৈ চেকআপ কৰাটো খুবেই দৰকাৰী আৰু আমাৰ এটা খুব মানুহ ভুল ধাৰণা আছে যেনে ধৰক এজন ৰোগী আমাৰ ওচৰলৈ আহিলে আমি তেখেতক পৰীক্ষা কৰি উচ্চ ৰক্তচাপ পালোঁ আৰু দৰৱ দিয়া হ'ল দৰৱ খাই থকা অৱস্থাত ৰোগীৰ ৰক্তচাপ স্বাভাৱিক হৈ যায় কিন্তু সেইটোৱে এইটো মিন নকৰে এইটোৱে নুবুজায় যে তেখেতৰ ৰক্তচাপৰ দৰৱবিলাক সম্পূৰ্ণভাৱে এৰি দিব কাৰণ দৰৱ খাই থাকিলে তেখেতৰ ৰক্তচাপ নিয়মীয়া হৈ থাকিব পাৰে কিন্তু দৰৱটো এৰাৰ ফলত হঠাতে আকৌ ৰক্তচাপ বাঢ়ি গৈ তেখেতৰ ষ্ট্ৰকত আক্ৰান্ত হ'ব পাৰে গতিকে সেই ভুল ধাৰণাটো নলয় মানে মোৰ ব্লাড প্ৰেছাৰ সম্পূৰ্ণ নৰ্মেল হৈ গ'ল মই দৰৱ খাব নালাগে ঠিক সেইধৰণে যেন নাভাবে দ্বিতীয়তে তেখেতৰ যে ডায়েবেটিছ ৰোগত আক্ৰান্ত সেই ও তেখেতে নিয়ন্ত্ৰণ ৰাখিবলৈ চেষ্টা কৰিব লাগে সময়ে সময়ে তেখেতৰ ৰক্তৰ পৰিমাণ চুগাৰৰ পৰিমাণটো চাব লাগে আৰু ইয়াৰ উপৰিও নিজৰ লিপিড প্ৰফাইল বা কলেষ্ট্ৰল ট্ৰাইগ এই লেভেলবিলাকো তেখেতে পৰীক্ষা কৰাই থাকিব লাগিব তেওঁ সাৱধান লোভ হ'বই লাগিব যেনেকে তেওঁ নিজৰ শৰীৰৰ কিছু ৰোগ লৈয়ে আহিছে জেনেটিকেলিয়েই হওক বা বংশগত সূত্ৰ আধাৰ ধৰিয়েই হওক তেতিয়া তেওঁ গোটেই জীৱনৰ কাৰণে কিছু সাৱধানতা ল'ব লাগিব আৰু একেধৰণেৰে তেওঁ সেই বধ অভ্যাসবিলাক কেইটামান বধ অভ্যাস বুলি আমি ক'ব লাগিব ধূমপান বধ অভ্যাস অতিমাত্ৰা চৰ্বিযুক্ত আহাৰ সেইটো আমি বধ অভ্যাসতে পেলাব লাগিব গতিকে এনেকুৱা ধৰণৰ যিবিলাক সমস্যা এই সমস্যাবিলাক তেওঁ দূৰত ৰাখিব লাগিব এতিয়া আমাক সাধাৰণ লক্ষণ হিচাপে এজন মানুহে ধৰি লওক আগতে জানে নেকি কিছুমান ক্ষেত্ৰত বহুত ৰোগ আমি দেখা পাওঁ যে একো গমেই নাপায় ষ্ট্ৰকৰ ক্ষেত্ৰত যিহেতু এইসকল ব্যক্তিৰ হ'ব পাৰে তেখেতসকলেতো সাৱধান লৈয়ে থাকিব লাগিব আৰু অন্যান্য যিসকল ব্যক্তি তেওঁলোকে কেনে কেনেধৰণৰ লক্ষণ আগতীয়াকৈ গম পাব পাৰে হয় হয় খুব ভাল প্ৰশ্ন এতিয়া মই আগতে এবাৰ ক'লোঁ যে ষ্ট্ৰ'ক আমাৰ দুই ধৰণৰ হয় সাধাৰণতে এটা হ'ল স্কেমিক ষ্ট্ৰক য'ত ক্লট ফৰ্মেশ্যন হৈ পেলাই মগজুলৈ তেজ চলাচলটো ব্যাহত হয় আৰু এটা হিমৰেইচ হিমৰেইচটো ৰক্ত নলিকা ফাটি গৈ পেলাই মগজুত ৰক্তক্ষৰণ হয় ইয়াৰ ভিতৰত সাধাৰণতে মই সাধাৰণতে বুলি কৈছোঁ সদায় একেধৰণৰ নহয় সাধাৰণতে যদি ৰক্তসৰণ হোৱাটো হিমৰেইজটো অলপমান বেছি ধৰণৰ ভয় লগা কথা মানে সাধাৰণতে ৰোগীজন অজ্ঞান হৈ পৰে আৰু তেওঁৰ প্ৰচণ্ড মূৰৰ বিষ বমি বা হঠাৎ ষ্ট্ৰকৰ ক্ষেত্ৰত যদি সৰু ভেচেল ব্লক হয় সৰু ধমনি বন্ধ হয় তেতিয়াহ'লে খুব সৰু ধৰণৰ হ'ব পাৰে যেনে আপোনাক এটা কথা কওঁ যে এটা কণ্ডিশ্যন আছে যিটো আমি টি আই এ বুলি কওঁ বা ট্ৰাঞ্চজিয়েণ্ট স্কিমিক ষ্ট্ৰকৰ ৱাৰ্ণিং নিচিনা ন নলিকাত গৈ পেলাই ক্লথটো অকণমান দেৰি কাৰণে তাত লজ হয় আৰু কিবা কাৰণে লাগিলে সেই ক্লটটো তাৰ পৰা গুচি গ'ল বা ডিজলভ হৈ গ'ল আমাৰ বডীৰো কিছুমান মেকানিজিম থাকে যেতিয়া এটা ক্লথ ফৰ্মেশ্যন হয় তাক ভাঙিবৰ কাৰণে আমাৰ বডিও শৰীৰেও চেষ্টা কৰে গতি কিবা কাৰণে যদি তেওঁ সৌভাগ্য ক্ৰমে সেই ক্লটটো লাইচিছ হৈ গ'ল বা ব্ৰোক এণ্ড ডাউন হৈ পেলাই মিলি গ'ল শৰীৰত তেতিয়াহ'লে ঠিক চলাচলটো যিটো ব্যাহত হৈছিলে আকৌ পুনৰাই চলাচল কৰিবলৈ ধৰিলে কিন্তু সেই অকণমান সময়ৰ কাৰণে যিটো আপোনাৰ কেইমিনিটমানৰ পৰা চৌব্বিছ ঘণ্টা পৰ্যন্ত থাকিব পাৰে সেনেকুৱা ধৰণৰ ৰোগীয়ে কিছু চিমটম পাব পাৰে যেনে ধৰক অকনমান হলেও সুবিধা এটা দিছে শৰীৰ জনৰ সজাগতা পৰীক্ষাৰ দ্বাৰা আগতে গম পাব পাৰি নেকি যে এইসকল ব্যক্তি যিসকল হেৰি আহে তেওঁলোকৰ ক্ষেত্ৰত কিবা পৰীক্ষা কৰি থ'ব পাৰি নেকি আগতীয়াকৈ কোনজন ৰোগীৰ ষ্ট্ৰ'ক হ'ব সেইটো ক'ব পৰা নাযায় কিন্তু যদি যিবিলাকৰ এই ৰিস্ক ফেক্টৰসমূহ থাকে যেনে কাৰোবাৰ যদি উচ্চ ৰক্তচাপ থাকে বা ডায়েবেটিছ থাকে বা তেখেতৰ কলেষ্ট্ৰল আদিৰ পৰিমাণ শৰীৰত বেছি থাকে

ভাৰতবৰ্ষত এতিয়া চিকিৎসা জগতৰ উন্নতিৰ লগে লগে সেইটো বাঢ়ি গৈছে গতিকে অহা পাঁচ বছৰ বা দহ বছৰ ক্ষেত্ৰত আমাৰ সমাজত বৃদ্ধ লোকৰ সংখ্যা যথেষ্ট পৰিমাণে বৃদ্ধি পাব এই ষ্ট্ৰক ৰোগটো যিহেতু সাধাৰণতে বয়োজ্যেষ্ঠ সকলৰ ক্ষেত্ৰত বিশেষকে হয় গতিকে ই নিশ্চয় কিছু বছৰৰ ভিতৰত আৰু বেছি ৰূপত দেখা দিব ইতিমধ্যে গোটেই পৃথিৱীৰ ভিতৰতে আমাৰ ষ্ট্ৰকটো ছেকেণ্ড লিডিং কজ অফ ডেথ তাৰমানে মৃত্যুৰ অন্যতম দ্বিতীয় অন্যতম কাৰণ অন্যতম কাৰণ গতিকে ভাৰতবৰ্ষই এই ইয়াৰ কুফল চিকিৎসা শাস্ত্ৰৰ উন্নতিৰ লগে লগে কিছুমান সুফল যেনেকে আমি পাইছোঁ ঠিক এনেধৰণেৰে আমি এই ৰোগ

ব্যৱসায়ৰ ক্ষেত্ৰতে চাকৰিৰ ক্ষেত্ৰতে সকলো ক্ষেত্ৰতে এটা এটা প্ৰতিযোগিতা হয় বা এটা মানসিক দুশ্চিন্তা বা টেনচন এটা সদায় থাকে গতিকে আৰু আজিকালি এনেকুৱা হয় যে প্ৰচুৰ পৰিমাণে ফল মূল বা শাক পাচলি মানুহ এইখিনি সাৱধানতা ল'ব লাগিব ফল মূল পানী যথেষ্ট পৰিমাণে খোৱা চৰ্বিজাতীয় খাদ্য যেনেকৈ বেছিকৈ তেল খোৱা বা আপোনাৰ সকলো বেমাৰতে এইখিনি মানা কৰে আৰু এইটো বেমাৰৰ ক্ষেত্ৰত আৰু কিছুমান সাৱধানতা ল'ব লাগিব এতিয়া আমি ভাৰতবৰ্ষৰ এটা প্ৰতিবিৰ কথা পাতিছিলো অসমত আজি এই সমস্যাটো কেনেধৰণে আপোনালোকে চিকিৎসা মহাবিদ্যালয় যিহেতু সদায় ৰোগী দেখা আছে অসমতো আমি যথেষ্ট পৰিমাণে ষ্ট্ৰক পাওঁ এটা কথা হয় যে বৰ্তমান লোকসকল বহুতো সজাগ হৈছে স্বাস্থ্য ক্ষেত্ৰত আগতে হয়তো বয়সস্থ লোকৰ ষ্ট্ৰ'ক হ'লে বা কিবা হ'লে তেতিয়া হস্পিটেললৈ নানিছিলে আজিকালি দেখা যায় তেওঁলোকক চিকিৎসালয় আনে আৰু ৰোগী বা অভিভাৱকে আমাৰ লগত কথা পাতে চিকিৎসাও কৰে গতিকে যথেষ্ট পৰিমাণে আমি পাওঁ প্ৰতিদিনেই বহুত ষ্ট্ৰক পেচেণ্ট পাওঁ বহুত ধৰণৰ আৰু অকল ৰোগীৰ সংখ্যা ক্ৰমাগতভাৱে হ'ব পাৰে যে আজিকালি সজাগ হৈছে আৰু ৰোগীসকল আহিছে চিকিৎসকৰ ওচৰত সেইটো কাৰণেও হ'ব পাৰে আৰু অকল নিউৰলজি বিভাগ বুলিয়ে নহয় মেডিচিন ডিপাৰ্টমেণ্টতো চৌবিছ ঘণ্টাই যিহেতু তেওঁলোকৰ ল'ডটো খুব বেছি ষ্ট্ৰকৰ সংখ্যা যথেষ্ট আছে আমাৰ গতিকে মেডিচিন বিভাগতো এতিয়া আমি শেষত আহিব বিচাৰিছো যদি এজন ৰোগী ষ্ট্ৰক বা এনেধৰণৰ সমস্যা

হৈ গ'ল তেতিয়া ভাবিব লাগে যে ষ্ট্ৰক হৈছে আৰু সেই সময়ত ৰোগীজনক কেতিয়াবা ষ্ট্ৰকৰ ক্ষেত্ৰত এনেকুৱা মানুহজনৰ বেলেঞ্চ বা ভাৰসাম্যটো নোহোৱা হয় কিছুমান অংশত ষ্ট্ৰক হ'লে বা কেতিয়াবা মানুহজন অজ্ঞান হৈ পৰিব পাৰে তেনেকেতো ৰোগীক সদায় বিচনাত ৰাখি অতি সোনকালে চিকিৎসালয় নিয়াৰ ব্যৱস্থা কৰিব লাগে আৰু আমি যিধৰণে চিকিৎসা দিওঁ বুজি পেলাই ভালকৈ চিকিৎসাটো যিসকল লাগেতো হস্পিটেলত ভৰ্তি কৰা যায় আৰু আনসকলক আমি দৰৱ পাতি লিখি হয়তো ঘৰলৈ পঠাই দিব পাৰোঁ তাতে তেওঁলোকৰ দৰৱ পাতি ৰেগুলাৰলি খোৱাৰ লগতে তেওঁলোকে ৰেগুলাৰ ৰক্তচাপ আৰু চুগাৰ আদি পৰীক্ষা কৰা ফিজিঅ'থেৰাপি বা এক্সাৰচাইজ যিবিলাক আমাৰ আজিকালি শিকোৱাই দিয়া হয় ৰোগীসকলক হস্পিটেলত ভৰ্তি থাকোঁতে কিয়নো আমি দেখিছোঁ যে ষ্ট্ৰক হোৱাৰ পিছত অকল দৰৱেৰে নহয় ফিজিঅ'থেৰাপি বা শাৰীৰিক যিখিনি মানুহে সাধাৰণতে এলাহ কৰে এলাহ কৰে সেইখিনি তাৰমানে ঔষধে সম্পূৰ্ণ নিৰাময় কৰিব নোৱাৰে ফিজিঅ'থেৰাপি প্ৰয়োজনীয়তা খুব প্ৰয়োজনীয়তা আছে যিহেতু তেওঁ পুনৰ আগৰ অৱস্থালৈ ঘূৰি আৰু মানুহজন হয়তো মানসিকভাৱে ভাঙি পৰিব পাৰে সেই ক্ষেত্ৰত পৰিয়ালৰ লোকসকলে মেণ্টেলিও তেখেতক ছাপৰ্ট দিব লাগে

সেই বয়সত যদি এই এনেধৰণৰ ৰোগ এটাৰ সন্মুখীন হ'বলগীয়া হয় অৰ্থনৈতিক ফালৰ পৰাতো সমস্যা আছেই তাৰ লগে লগে অন্যান্য বহুখিনি সমস্যা আহিব পাৰে গতিকে পূৰ্বৰ পৰা যদি সাৱধানতা লোৱা হয় তেতিয়াহ'লে এই ৰোগৰ ক্ষেত্ৰত প্ৰতিৰোধ কৰি ৰাখিব পৰা যায় ডক্টৰ দাস আপুনি আহি আমাৰ শ্ৰোতাক যি পৰামৰ্শ দিলে ইয়াৰ পৰা নিশ্চয় শ্ৰোতাসকলৰ উপকৃত হ'ব আপোনাক ধন্যবাদ জনাইছোঁ নমস্কাৰ সেয়া আছিল স্নায়ুৰ বিশেষজ্ঞ ডাঃ মৰমী দাস তেখেতৰ সৈতে আলোচনা কৰা বিষয়টি হ'ল ষ্ট্ৰ'ক হোৱাৰ কাৰণ আৰু চিকিৎসা স্বাস্থ্য সম্পৰ্কীয় অনুষ্ঠান নিদান শুনিলে প্ৰযোজনা কৰিলে সঞ্জয় গোস্বামীয়ে